Hello, Namaskar. Ki khobar khokolure. Amur channel or notun eti video le apnalu khokolu ke punar bar swagatam janaisu. Eya je moi college dressot ahi asu. Mane ki hol moi college dressot college opor ahi asu. Exam asile etia ahi asu ghorot nohoy bar ghorot. Ki ahi asu hetu koy asu. Video to sai thakok ke koleke. Eya pai kolu bar ghor aru moi ahilu. Mane aji ma hot ahibo. বাৰ ঘৰত মা পেহি সব আহিব হে কাৰণে মই এক্সাম দিব যাই থাকোতে বাই ফোন করিলে তয়ু হুমা হে কাৰণে মই হুমালো আৰু ইয়া মই আহি পালো বাৰ ঘৰ ও মাৰে নহয় গিলাছ নি জানি না পাং আই আহিব রে দিছে হাই না আইবো আই গলো আৰু মানে পেহি মা হত আহি পোৱা নাই প্ৰথমতে মই পালো মানে মই না হবলি ভাবিছিল আৰু আহি গলো ফাস্ট আৰু মা হত আহি পোৱা নাই আৰু এইফালে ৰন্ধা বৰা চলি আছে ৰব দেখুৱাইছো সৰু বাইদেউ বনাই আছে ৰব দেখুৱাইছো এয়া দালি আৰু এয়া মাছ পুৰা বনি আছে আৰু আহি মোক হাত মানে ভৰি হাত ভৰি তোলোঁ আৰু মোক চব থোৱাই নাই কাপোৰযোৰ চাওক চেঞ্জ কৰি লওঁ বাইদেউৰ পৰা এটা কুৰ্তি পিন্ধি লওঁ আৰু আমাৰ বৰমা আহি পালে মানে আহি পালে আৰু এতিয়া আগতে মই কটে বা আহি পালে মানে এবাৰ পাৰ্টি আহি পালে আৰু এতিয়া হে আৰু মোকো খোৱা লোৱা বস্তু দিব আৰু অহাৰ পৰা মোক মানে পাত্তাই দিয়া নাই ৰবা মাহঁতো আহি পালে আৰু আহিয়ে অলপ বহি মুখ হাত ধুইয়া কথা ক'ব কথা পাতিব ধৰিছে আইতাৰ লগত মানে বাৰ শাহুৰ লগত এতিয়া মই কৰি ল'লোঁ ড্ৰেছ চেঞ্জ মানে এতিয়া চাহ তাহ দিওঁ আৰু আগেছো ৰ চাহ তাহ দিওঁ আৰু আমাৰ বাচ্চা পাৰ্টিও আহি গ'ল আৰু ৰ'বা আৰু তাৰপাছত যেতিয়া আমাৰ চাহটা দিলেও মানে কাম কৰিবই লাগিব আৰু উপায় নাই চাহটা দিলে তই ভিডিঅ'টো চাই থাকক আৰু সেই গ'লেকে চাহৰ বাবে চব ৰেডি কৰা হৈছে এইবোৰ এইখন এক্সট্ৰা এইখন মানে মোৰ আৰু সেয়া আৰু চাহ পানী খাই বাচন চাচন চব ধুলোঁ মানে মই আলহী হৈয়োকে আৰু মানে আজি কৰিব লগা হৈছে আৰু বহুত মানুহ যায় সেইকাৰণে আৰু এতিয়া চবেই মানে কথা চথা পাতি আছে ভাত চাত বনাই আছে চবেই মিলি আৰু বাচ্চা পাৰ্টি কি কৰি আছে দেখুৱাই আছোঁ ৰ'ব এইয়া পূৰা গান বাজি আছে গান বাজি পূৰা নাচি আছিল আৰু সিহঁত দুটা বা ক'ত গ'ল মাইনাহঁত সিহঁত দুটা তাতে গ'ল আৰু এইকেইটাৰ অৱস্থা চাইকেলত উঠি আছে পূৰা একদম ইমান ভাত আঞ্জা কৰে আৰু এইয়া নাচনি একদম গান বা গান শুনি ৰ'বই পৰা নাই একদম বাপৰে আহি মানে আজি ৰেষ্ট লৈছে ৰেষ্ট আৰু মানে আলহীকেইটা আহি নাচবা ধৰি ধৰি ঘৰৰ মালিকেনে নাচবা ধৰি
নাচ গান কৰাৰ পাছত এতিয়া হৈ গ'ল ভাত খোৱাৰ সময় আৰু চবেই পকাতে বহি লৈছোঁ যিহেতু চব ঘৰৰে মানুহ সেইবাবে চবেই পকাতে বহি লৈছোঁ আৰু চবেই একেলগে খাওঁ সেইবাবে কেনে হৈছে একদম মানে ভাত আগত পাই খাই লওঁ ভাতটো তাৰপাছত লগ পাই আছোঁ ভাত পানী খাই উঠি অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া যাব ওলাওঁ মই আকৌ কলেজ ড্ৰেছ পিন্ধি লওঁ এইটো খুলি তাৰপাছত বাকী চবে মুখ হাত ধুব গৈ আছে আৰু এতিয়া ওলাওঁ যোৱা তাৰপাছত লগ পাই আছোঁ ৰ'ব ওলাই লৈ চবে যাব ওলালোঁ আৰু মই এই 4টা বজাত কলেজ ড্ৰেছে পিন্ধি লৈছোঁ যিহেতু মই আকৌ কাপোৰ চাপোৰ অনা নাছিলোঁ আৰু আহিম বুলিও ভবা নাছিলোঁ হঠাৎ আহিলোঁ আৰু যাওঁ এতিয়া গাড়ী আহি পালে মানে গাড়ী আহিছে ৰাস্তাত আছে আৰু আমি যাওঁ তাৰপাছতে ইয়াতে আৰু আলহী আছে মানে জেঠিমা এটা আছে তাতে যাওঁ সোমাওঁ জেঠিমাৰ অসুখ হৈছে অলপ খবৰ লওঁ তাৰপাছতে যাওঁ আৰু ঘৰৰ পৰা আৰু গাড়ী আহি গ'ল মানে মাহঁতে টেম্পু লৈ আহিছিল আৰু এতিয়া টেম্পুত উঠো আৰু যাওঁ মানে মেইন চাংচাৰী তাকো সোমাব লাগিব তো যাওঁ আৰু আহিলোঁ দিয়ক আৰু বাৰ ঘৰৰ পৰা আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ ট্ৰেইনখনেৰে ভিডিঅ'টো শেষ কৰোঁ যদি আজি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই পুনৰ লগ পাম নতুন এটা ভিডিঅ'লৈ